অসমৰ উচ্চ শিক্ষা খণ্ডলৈ সুখবৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, বড়োলেণ্ড বিশ্ববিদ্যালয়লৈ সুখবৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ক উন্নীতকৰণৰ সিদ্ধান্ত কেন্দ্ৰৰ। বিশ্ববিদ্যালয়খনক বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয়লৈ উন্নীতকৰণৰ সিদ্ধান্ত, যাৰ বাবে বিশ্ববিদ্যালয়খনে লাভ কৰিব 100 কোটি টকাৰ অনুদান। কটন বিশ্ববিদ্যালয়, বড়োলেণ্ড বিশ্ববিদ্যালয়ে লাভ কৰিব 20 কোটি টকাকৈ অনুদান। প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানৰ অধীনত প্ৰকল্প অনুমোদন বোৰ্ডৰ এই সিদ্ধান্ত গ্ৰহণ। ছ'চিয়েল মিডিয়াত এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু। পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, এটা অতি ভাল খবৰ এই মুহূৰ্তত জনাইছোঁ, যিহেতু অসমৰ উচ্চ শিক্ষা খণ্ডলৈ এটা অতি সুখবৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, বড়োলেণ্ড বিশ্ববিদ্যালয়লৈ এই সুখবৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ক উন্নীতকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰই। বিশ্ববিদ্যালয়খনক বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয়লৈ উন্নীতকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ বাবে বিশ্ববিদ্যালয়খনে লাভ কৰিব 100 কোটি টকাৰ অনুদান। কটন বিশ্ববিদ্যালয়, বড়োলেণ্ড বিশ্ববিদ্যালয়েও লাভ কৰিব 20 কোটি টকাকৈ অনুদান। প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানৰ অধীনত প্ৰকল্প অনুমোদন বোৰ্ডৰ এই সিদ্ধান্ত গ্ৰহণ। ছ'চিয়েল মিডিয়াত এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।